নমস্কাৰ, মই নন্দিতা। আপোনালোকে চাই আছে নৰ্থ ইষ্ট নাও। ৰাছিয়াৰ ইউক্ৰেইন আক্ৰমণৰ ফলত দেখা দিয়া খাদ্যৰ বৰ্ধিত মূল্যই 1 বিলিয়নৰ 1/4 লোকক চৰম দৰিদ্ৰতাৰ মুখে ঠেলি দিব পাৰে। এই সতৰ্কবাদী অক্সফামৰ দ্য গাৰ্ডিয়ান নামৰ আন্তৰ্জাতিক সংবাদ মাধ্যমত অলপতে অক্সফামৰ এই চিন্তা উদ্ৰেককাৰী প্ৰতিবেদন প্ৰকাশ পাইছে। সংস্থাটোৱে কৈছে যে এই নতুন প্ৰত্যাহ্বানবোৰে কভিডৰ দ্বাৰা সৃষ্টি হোৱা অৰ্থনৈতিক সংকটক আৰু অধিক সংকটৰ গৰাহত ঠেলি দিছে। এই নতুন প্ৰত্যাহ্বানবোৰৰ পৰা বিশ্বক উদ্ধাৰ কৰিবলৈ দৰিদ্ৰ দেশবোৰৰ বাবে ঋণ পৰিশোধ বাতিল কৰাকে ধৰি জৰুৰী আন্তঃৰাষ্ট্ৰীয় পদক্ষেপ ল'বলৈ আহ্বান জনাইছে অক্সফামে। অক্সফামৰ আন্তৰ্জাতিক কাৰ্যবাহী সঞ্চালক গ্ৰেবিয়ালা বুচাৰে কৈছে যে তাৎক্ষণিক যুগান্তকাৰী পদক্ষেপ নল'লে মানৱতাৰ চূড়ান্ত অধঃপতন হ'বলৈ গৈ আছে তথা আমি চৰম দৰিদ্ৰতাৰ সন্মুখীন হ'ব পাৰোঁ। অহা সপ্তাহত বিশ্ববেংক আৰু IMFৰ বসন্ত বৈঠক অনুষ্ঠিত হ'ব আৰু তাৰ পূৰ্বে মঙলবাৰে মুকলি কৰা অক্সফামৰ প্ৰতিবেদনত কোৱা হৈছে বিভিন্ন আন্তৰ্জাতিক সংস্থাসমূহৰ পৰা ধাৰ লোৱা চৰকাৰসমূহে ইন্ধন আৰু খাদ্য আমদানিৰ বৰ্ধিত ব্যয় পূৰণ কৰিবলৈ ৰাজহুৱা ব্যয় হ্ৰাস কৰিবলৈ বাধ্য হ'ব পাৰে। অক্সফামে কৈছে যে এই বছৰৰ বাবে ঋণ পৰিশোধ বাতিল কৰিলে পৰৱৰ্তী সময়ত বৃহৎ ঋণৰ সন্মুখীন হোৱা কেইবাখনো দেশ $30 বিলিয়ন ধাৰৰ পৰা মুক্ত হ'ব পাৰে। বিশ্ববেংকে ইতিমধ্যে অনুমান কৰিছে যে মহামাৰীৰ কবলত পৰি এই বছৰ 198 নিযুত লোক চৰম দৰিদ্ৰতাৰ গ্ৰাসত পৰিছে। কিন্তু অক্সফামে অনুমান কৰিছে যে যদি ৰাছিয়াৰ ইউক্ৰেইন আক্ৰমণ আৰু বৰ্ধিত ইন্ধনৰ মূল্য বিবেচনা কৰা হয় তেন্তে আৰু 65 নিযুত লোক চৰম দৰিদ্ৰতাৰ গ্ৰাসত পৰিব। সংস্থাটোৱে এইটো অনুমান কৰিছে যে ইয়াৰ ফলত আৰু 28 নিযুত লোক পুষ্টিহীনতাত ভুগিব। অক্সফামে কৈছে সম্ভ্ৰান্ত আন্তৰ্জাতিক সংস্থা আৰু মহামাৰী বা ইউক্ৰেইন যুদ্ধৰ দৰে সংকটৰ পৰা লাভান্বিত হোৱা সংস্থাবোৰৰ ওপৰত অধিক কৰ আৰোপ কৰিব লাগে। লগতে G20ক দৰিদ্ৰ দেশবোৰৰ বাবে থকা আবণ্টিত পুঁজিৰ পৰা $100 বিলিয়ন ৰাজসাহাৰ্য প্ৰদানৰ আহ্বান জনাইছে। সামগ্ৰী আৰু সেৱাৰ ওপৰতো কৰ হ্ৰাসৰ জৰিয়তে দৰিদ্ৰ দেশবোৰক মুদ্ৰাস্ফীতিৰ পৰা সুৰক্ষিত কৰিবলৈ পৰামৰ্শ দিছে অক্সফামে। ৰাষ্ট্ৰসংঘৰ খাদ্য আৰু কৃষি সংস্থাৰ বিগত সপ্তাহৰ প্ৰতিবেদনত প্ৰকাশ পাইছে যে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধই খাদ্য সামগ্ৰী পূৰ্বতকৈ অধিক ব্যয়বহুল কৰি তুলিছে। বিগত বছৰৰ তুলনাত এই বছৰ 1/3তকৈও অধিক খাদ্য সামগ্ৰী ব্যয়বহুল হৈছে। কৃষ্ণসাগৰ অঞ্চলৰ পৰা শস্য আমদানি ব্যাহত হোৱাৰ বাবে মধ্যপ্ৰাচ্য আৰু আফ্ৰিকাৰ কিছু অংশ বিশেষভাৱে ক্ষতিগ্ৰস্ত হৈছে। মধ্যপ্ৰাচ্য আৰু আফ্ৰিকাৰ এই সংকটে অৰ্থনৈতিক আৰু জলবায়ু সংকট বৃদ্ধিত আৰু অধিক অৰিহণা যোগাইছে। বুচাৰে কৈছে যে বৰ্ধিত দৰিদ্ৰতাৰে মোকাবিলা কৰিবলৈ চৰকাৰবোৰে উচিত পদক্ষেপ লোৱা নাই তথা পদক্ষেপৰ অভাৱে দেখা দিছে। এক কথাত পদক্ষেপবোৰ অযোগ্য। বুচাৰে লগতে কয় সকলো লোকক দৰিদ্ৰতা আৰু ভোকৰ পৰা উলিয়াই আনিবলৈ আৰু তেওঁলোকৰ স্বাস্থ্য আৰু কল্যাণ নিশ্চিত কৰাৰ বাবে চৰকাৰৰ ওচৰত ধন বা উপায় নাই ধৰণৰ যিকোনো ধাৰণাক আমি অস্বীকাৰ কৰোঁ। আমি কেৱল অৰ্থনৈতিক কল্পনা আৰু ৰাজনৈতিক ইচ্ছাশক্তিৰ অনুপস্থিতি দেখিছোঁ। আপোনালোকে চাই আছে নৰ্থ ইষ্ট নাও। যদি ফেচবুকত চাই আছে আমাৰ ফেচবুক পেজ নৰ্থ ইষ্ট নাও লাইক কৰিবলৈ নাপাহৰিব আৰু যদি ইউটিউবত চাই আছে আমাৰ ইউটিউব চেনেল নৰ্থ ইষ্ট নাও ছাবস্ক্ৰাইব কৰিব।